পৰা উৰি উৰি আহে আহিনৰ এটা মিঠা সুহুৰি। আহিনৰ শীতল বতাহজাকত উৰণীয়া আঁচলৰ বাহ লাগি কঁপি উঠে সেউজীয়া বিৰিহ। আহিনৰ আগমনত শাৰদীয় সুবাসে প্ৰাণ চঞ্চল কৰে মানৱ মন। আবেলি পৰত নিভাৰণ আকাশখনেৰে উৰি যোৱা ঘৰুৱা পক্ষীবোৰে আহিনৰ বুকুতে বিচাৰে এক নতুন ঠিকনা। গাঁৱৰ পথাৰেদি উভতি অহা ঘৰমুৱা গৰখীয়াজাকে উঠত সজায় আহিনৰ সুহুৰি। আহিন মানেই সৰু সৰু প্ৰজাবোৰত কানিমুনি পোহৰত উজ্বলি উঠা এজাক ৰঙীন সপোন। আহিনে যদিও বা নুশুনে সজাল ধৰাৰ পোহৰৰ গান, তথাপিও আহিনে বুকুতে সামৰে মুখলধাৰ এজাক সেউজীয়া বৰষুণৰ হেঁপাহ। আহিনে সিঁচি দিয়ে জোনাকৰ পানচৈ। কৃত্ৰিম পোহৰেৰে জুখি চাব নোৱাৰি আহিনমহীয়া ঘৰৰ ভিতৰৰ আন্ধাৰ। আহিন আহিনেই এটি পৃথক অনুভৱ। আহিনৰ ভাজে ভাজে মন বিহগীয়ে পাখি মেলি উৰি যায় আপোন দেশলৈ। আহিনৰ সৈতে উৰি গৈ মন বিহগীয়ে আলি কেঁকুৰিৰে বকুলজোপাত পৰি এপলক চাই ৰৈ স্মৃতিৰ দাপোনখন। গভীৰ নিশা শেৱালি ফুলে নীৰৱে নিতালে গোপনে কোনোৱে নেদেখাকে ফুলনিৰ খৰিকা যায় জুপিয়ে নিশাৰ বাটত পাহি মেলে। শেৱালি খৰিকা যায় সুবাসত যেন আহিন আহিন হৈ পৰে মন। আহিনৰ পুৱতিত কোমল কুঁৱলি ফালি ভুমুকি মাৰেহি বেলি দিয়ে। আহিন মানে ভিজা দুবৰি, সৰা শেৱালি শাৰদীয় প্ৰভাতৰ এক মিঠা সোঁৱৰণি। আহিনৰ আগমনৰ লগে লগেই শুকুলা মেঘ, এখনি নীলা আকাশ, শান্ত নৈখনৰ পাৰত আলফুল কহুৱাৰ নাচোন। আহিন এক মিঠা অনুভৱ।